মণি ইয়াতো নাই দেখা। ওরা মণি, ইউনিফর্ম যোৰ কত? আলনাত নাই, ইয়াত নাই। এই মণি, উফ রাম, কাম এটা করার শান্তি নাই, কিয় রমলিয়াই আছে? গিরিয়া যে ডিউটিলে যাব খবর আছে? কোনোবাই হাত ভরি বান্ধি আছে। ইউনিফর্ম যোৰ কত? আপনার বস্তু নিজে খেয়ালকে রাখিব নোৱাৰে। তোমার দায়িত্ব নাই? নাই। দরমহা পয়সার কিন্তু আধা লবলে হাতখন পাতি থাকিবা। রাতিপুৱা ফটো আমি কৈ নাথাকিব, কৈ দিছো। থানালে তেতিয়াহলে মই কি পিন্ধি যাম? এতিয়া জি পিন্ধি পিন্ধি যাওক, মই কি কৰিব লাগে? তো মেখেলা এখনকে দিয়া, তাকে পিন্ধি যাওঁ। অ পিন্ধক, আমাৰ তাৰহে লাগিছে। ময়ো এখনকে পিন্ধি যাম, যা। মই গৈ থাকো দেই। কলৈ যায়? এইটো সময়ত বাপেৰ কলৈ যায়? হাঙ্গামা লগাই দিম থানাত মই আজি। চাকৰি গলেও যাওক, যা। টাৱাল পিন্ধি ডিউটিলে গৈছে যে, হৈ থাকে নহয় এই মানুহজনৰ মানে। বৰবাদ হৈ গৈছো বুলি কলো। লেকচাৰ বন্ধ কৰক, উঠক। উঠক বুলি কৈছো নহয়, উঠক। ইমান দেরি কোনোবা শুই থাকে নেকি? ও ৰাতি বহুত কাম কৈছো। কি কাম কৰিছা? হিচাপ নকৈছো, বহুত কাম কৈছো। আচ্ছা ৰচোন, তুই খালি চিনেমা চাব গৈছিলি নেকি? ছাৰ, এখন আজিৰ ভাওনা নে? ডেইলি ডেইলি মই বুলিহে এজনৰ লগত ভাত খাই আছো। মোৰ নিচিনা পাবা স্বামী দেৱতা? গোটেইটো একে স্বৰ্গ দেৱতাটো দেখা নাই। দেখিছা মুখখন কেনেকে লাওপাত কচুপাত? এ মগন থাকক, আপোনাক চিনি পাবলৈ মোৰ বাকী আছে। ইমিডিয়েট ডিউটিলৈ ওলাওক। মই পিন্ধি যাম কি? অৰে ইউনিফৰ্ম যোৰ কি হ'ল? সেইটোৱেইটো মেইন পইণ্টটো। কি মেইন পইণ্ট? জিবা ফচি গল যে, টাঙি ছিঙি দিবা লাগে। আলদিভাৰ লগত পাক খাই গৈছে অ। এতিয়া আচল কথাটো হ। আচ্ছা কি কথা সুধিছে? খালি তুই চিনেমা চাব গৈছিলি ন? ইমান কম বয়সত মোৰ তুই চিনেমা চোৱা বয়স হৈছে খাটেছে বাইদেউ। এইটো বয়সত মানুহে চিনেমা চাব নোৱাৰিছে? নোৱাৰিছে। কিন্তু আমাৰতো বাৰাঘৰৰ মালিকে তোমাক চিনেমা চাব দেখিছে। দেখিছে? ভাগৰ মালিকে? ইমান গমত মোক কথা পাতিবলৈ মই জনাই বাহানা চাও তাৰ। চাওক চাওক ছাৰ। এই ছাৰে খজুৱতি চাব নেকি? মই খজুৱতি চাবলৈ দিয়া নাই, আলনাডাল চাবলৈ দিছো। তাৰে আলনাডাল চাই কি কৰিব? তুমি মনে মনে থাকাচোন। চাওক ছাৰ কি চাব লাগে সেই খাপনিয়াৰ? এইখিনিতে এইখিনিতে মই সদায় ইউনিফৰ্ম যোৰ থওঁ। আজি চাওক নাই। মোলে তেনেকে চাব নালাগে, ইউনিফৰ্ম পিন্ধি কি মই ডিউটিলে যাওঁ? বাক্যৰ গাঁথনি শুনিলে মই জলাজুত কৰি চটফটাই আছো বুলি কলো ছাৰ। ৰব হে খাটনিয়াৰ, নিজৰ ইউনিফৰ্ম যোৰ নিজে ভালকৈ থব নোৱাৰে? বিশ্বাস কৰক ছাৰ, সদায় মই এইখিনিতে থওঁ। যাদু হয়, তুমি মনে মনে থাকাছে, মনে মনে থাকা। এইবিলাক কৰি কৰি দিনটো টাইম পাছ কৰি থাকে ন? নিজৰ ইউনিফৰ্ম যোৰ নিজে ভালকৈ থব নোৱাৰে, সেইখিনি ডিচিপ্লিন নাই আপোনাৰ? ঐ সৌজুৰ কি ইউনিফৰ্ম? ক্ৰিকেট? যি সময়ত ইয়াত ডকাইতি হৈছিলে সেই সময়ত আপুনি আছিলে নে নাই? আছিলো। তেতিয়াহলে কওকচোন
ডকাইতি হোৱা স্পটত আপুনি ইনভেষ্টিগেশ্যন কৰিবলৈ যাওঁতে আপুনি কি কি দেখিলে? ক'ত ডকাইতি হোৱা স্পটকেইটা কথা কৈছো? অ, মই গম নাপাল নহয় মেডাম, কেতিয়া মই নাছিলো। তেনেহলে আপুনি ক'ত আছিলে? থানাত নাছিলোতো। এইমাত্ৰ যে আপুনি কৈ আছিলে, আপুনি ক'ত থকা কথা কৈ আছিলে? অসমত। সুমতাৰী পাগল কৰি দিছেহে, তাই কথাবিলাক ভালকে বুজাই নকয়, কি সুধে কি থয়। মোক গালি পাৰে। এতিয়া ইউনিফৰ্ম খিকিত কেনেকে ওলাল? কি চিন্তা কৰি আছেহে? তদন্ত কৰিব লাগিব ছাৰ। কিহৰ তদন্ত? ইউনিফৰ্মযোৰ আলনাৰ পৰা খিৰিকীত কেনেকে ওলমিবলৈ পালে, মই ইনভেষ্টিগেশ্যন কৰিম ছাৰ। ইউনিফৰ্ম পিন্ধক আৰু ডিউটি লেবলক কুইক। হাফ পেণ্ট আছে, হাফ পেণ্ট আছে, হাফ পেণ্ট আছে, সোনকালে ইউনিফৰ্ম পিন্ধক। লাজ নাপায় ছাৰ আগত এইবিলাক কৰিবলৈ। কেনেকুৱা গৰম উঠিছে, কি হল কাৰেণ্টডালৰ? নোৱাৰি আৰু দেই গৰমত। মেম, এইখন লওক ফাইল। সুস্মিতা, এতিয়া থোৱাচোন ফাইল চাইল, ইমান গৰমত মই এতিয়া চাব নোৱাৰো। অ' মেম, আপুনি গৰম সহ্য কৰিব নোৱাৰে ন? একেবাৰে নোৱাৰো। ছেইম, আমিও নোৱাৰো। গৰমটো নাইকিয়া কৰাৰ আইডিয়া এটা আছে কিন্তু আমাৰ তাত। কি আইডিয়া? ইছান, অ' মাই ডগছ, অ' মাই ডগছ, কি ঠাণ্ডা লাগিছে অ'। ইছান, অ' মাই ডগছ, এতিয়াহে ভাল লাগিছে অ'। ঐ, বাল্টিঙত ভৰিখন সোমাই পেলাই কি কৰি আছা? মানে মাথাটো ঠাণ্ডা পেলাই আছো। বাল্টিঙত ভৰিখন সোমালে তোৰ মাথাটো ঠাণ্ডা পৰি যায়। অ', পানীত ঠাণ্ডা অকণ মিলাই দিছো, ভৰিখন পানীত দি দিছো, একদম ঠাণ্ডা ঠাণ্ডা ভৰি আহি মাথা খাই। মূৰ্খ, ভৰি ভৰি এ ঠাণ্ডা আহিছে। এতিয়া মোৰ এটা চৰ্দি লাগি যাব চাগে। তোৰ ব্ৰেইনটো বেলেগ ব্ৰেইন অ'। মই যে সৰুতে জন্ম হৈছো, বিয়েন এটা লৈহে জন্ম হৈছো। কি কচাই কৈছো? তোক চেলুত মাৰিব লাগিব, চেলুত। মোক? অ, সঁচাকে? কি কৰ? কি আইডিয়া? ঐ, মানে আমি যিটো আইডিয়া ভাবিছো, থানা একেবাৰে কাশ্মীৰ টাইপ হৈ যাব। সঁচাকে? অ, 100% গেৰেণ্টি। কি আইডিয়া কোৱাচোন? এচি মেম। এচি মানে? মানে থানাৰ ভিতৰত, বাহিৰত, লেট্ৰিনত, বাথৰুমত, চবতে এচি লগাই দিয়ক। ৱাহ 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 ৱাহ, হোৱাট এন আইডিয়া! সুন্দৰ আইডিয়া ন মেম, বিৰাট সুন্দৰ আইডিয়া। এইখনটো আৰু আউটপোষ্ট নহয়, কৰ্পৰেট ছেক্টৰ ডাঙৰ অফিচহে, নহয় জানো? ননচেন্স! থানাত এচি লাগে, তাইক কাম কৰিব নোৱাৰে। গ' হ'ব দিয়ক মেডাম, আমাৰ কাম এটা আছে। এচিৰ বতাহ লাগে, কামকেইটা ভালকে কৰিব নোৱাৰে, তাৰ পাছত এচি লাগে। কি বিচাৰি আছিলো মই? কি এইটো? ভাল পাব। গাখীৰ নেকি? নিচিনাই মেম, খালি নেফাতে আৰু। বঢ়িয়া। হলেও পুলিচ মানুহ এটা ৰাস্তাই পদূলিয়ে ৰকহ ৰকহ মাৰি থাকে, ভাল দেখি নেকি আৰু? পুলিচৰ খজুৱতি নহয়। এটা কাম কৰক, মোৰ হাতত এটা অসমীয়া ঔষধ আছে, লগাই দিলে ভাল হৈ যাব। কওকচোন, কওক কওক। এই আমাৰ গাঁৱৰ ফাটুৱা এটাই সপোনত পাইছিলে, ধুনীয়াকে কাপোৰ কানি খুলি পিঠিত ডাঠকে অলপমান নিমখ মাৰি লওক। আয়োডিন যুক্তটো নে? হলেই হল, গুৰু এটাৰ সন্মুখত বহি দিয়ক, দুই চেলেক মাৰি দিব, খজুৱতি চফা। মিহি নিমখটো পিঠিত ঘঁহি গড় এটাৰ সন্মুখত বহি দিওঁ। মঙহে ঘামচিয়ে উঠি যাব তেতিয়া কথা ক'ব। দোকানে চোকানে নি ভৰলোত পেলাই দিমগে, এইবিলাক বতৰৰ ফল লাগিবই।
কারেন্টে নাথাকিলে যে কি অবস্থা হয় নহয়, কেনেকুৱা গৰম আজি। মেডাম আজি বড্ড গৰম ন, বিৰাট গৰম পৰিছে বসুমতাৰী। এটা বস্তু খাই দিলে কিন্তু ঠাণ্ডা পাব আপুনি। কি বস্তু? মই আনি আছো, আপুনি কতো নাযাব দেই, ৰুমতে থাকক। কি বস্তু আনিবলৈ গল বসুমতাৰী? একদম বেয়া পাও কিন্তু মেডামক মই হে দিম বুলি কৈ আছো, এইবিলাক অমৃত সাগৰ মন্থনত এইবোৰে ওলাইছিল হবলা, তেতিয়াও ইমান হেতা ওপৰা, এতিয়াও ইমান হেতা ওপৰা, নাজানো দি বসুলি। আৰে দি আই মেডাম, আজি বৰ গৰম পৰিছে, সাংঘাতিক গৰম পৰিছে খাটনিয়াৰ, ফেনখনো নচলা হল। মই গা ঠাণ্ডা পেলাবলৈ বস্তু এভাগ আনিছো। কি বস্তু? প্লিজ এনেকে খোজোৱাই নাথাকিব, মই বিৰাট বেয়া পাওঁ কিন্তু। সৰি মেম, বৰ কষ্ট কৰি আপোনাৰ কাৰণে আনিছো। কি এইটো? ভাল পাব? গাখীৰ নেকি? নিচি নাই মেম, খালি নেফাতে আৰু। বঢ়িয়া, এই গৰমত গাখীৰ আনিছে। ডিউটিলে নাযায় নেকি? চাকৰি পৰা খেদোৱা মানুহ কত ডিউটিলে যাব? উত্তৰ লাগে মোক, ডিউটিত মোক সাজ পানী খুৱাবলৈ আপোনালোকে সাহস কত পালে? মেডাম গৰম পৰিছে কাৰণে। হয় নেকি? গৰম পৰিছে কাৰণে মোক সাজ পানী খুৱাব? অস্তাত মাৰি গৈছিলি নহয়, পাইছা মজাটো? তোক চাই লম। চাই থাক, কেতিয়া চাবি? সাজি কাচি আহিম। কিয় বলা আহিছে আপুনি? কিয় বলাইছে? নাই বলোৱা মেম। একদম কথা নকব। কিয় পলাম মেম? শাট আপ। কি হৈছে মেডাম? মহাশয় সুধকচোন কি কৰিছে? কি হৈছে খাটনিয়া? একো হোৱা নাই। একো নাই? সাজৰ বটল দিছে মোক খাবলৈ। কি? আমাৰনো ঘৰত কত সাজ বনায়, ই দিছে। চুপ! মোক সাজৰ বটল দিবলৈ আপুনি সাহস কৰিছে? এইটো কিন্তু আপুনি বহুত বেয়া কাম কৰিলে চা।
অভদ্রামীর একটা সীমা থাকে খাতনিয়ার ষড়যন্ত্র মই জানো মোর বিরুদ্ধে ষড়যন্ত্র কৰিছে সবে জাস্ট শাট আপ ইমান ষড়যন্ত্রের মাজত মই চাকরি করব নয় স্যার মোক চাকরির পর রেহাই দিয়ক আর মই এৰি দিম চাকরি আপনি এৰিব নালাগে মই আপনাক খেদিম যাওক ওলাই যাওক ইয়াৰ পৰা এতিয়াই কাইলৈৰ পৰা থানাত এক কম্পাউণ্ডত যাতে মই আপনাক নেদেখো And this is my order. কি কৈছে মই এনেই জন্ম হৈছো ইমান জহুত মই সেইকাৰণেহে তল তলকে ঘূৰি ফুৰা কৈছে মানা আপোনাৰ দোকান এখন আছে চিপছে মতনে বহি আছে সেইকাৰণে ধুনীয়াকে বহি আছে মোৰ দোকান আছে মোৰ কিন্তু দোকানত মাল নাছে খালী বটল কেইটা চাই চাই মই কেনেকে বহি থাকিম মই চামাৰা খালী বটল কেইটাত মাল কেইটামান ভৰাই পেলাই বেছিলে হয় ভাবি থাকাচোন অ' কেকেদা কোনোবা যায় এনেহে ওলাই আহিছো ডিউটিলে নাযায় নেকি চাকৰি পৰা খেদোৱা মানুহ কত ডিউটিলে যাব কাম বন্ধু নাই এনেকৈ টাইম পাছ কৰি থাকে নহয় মেডাম মই থানালৈকে যাওঁনে ডিউটি কৰে তেওঁ কিবা এটা সুধিলেও একো নকলে দেখোন আকৌ খেদাখত কেনে যোৱাই ভাল নেকি চাউলটো তৰ না দিছোন কিয় কাম এটা আছে আমাৰ টাৱেল দি আপোনাৰ মুখ মুচিবা দিম মুখ নুমুচোৱে এটা কামত লাগে মিছা মিছি গৌজিনীৰ লগত মোক কাটিয়া কি ক মই আস্তালি যাওঁতে হব তই এতিয়া গৰু হিষ্ট্ৰি মেলিব নালাগে আৰু এইটো মোৰ লাষ্ট ৱাৰ্নিং কি হ'ব আপুনি তই হয় চা তই এইটো দেখোন মই হয় চা মই বেহাৰবাৰী